নগাঁও মাৰুৱী সমাজ নগাঁও শিক্ষা শাখা আৰু সমৃদ্ধি শাখায় এটা সাইক্লোথন অনুষ্ঠান কৰিছোঁ নগাঁও ৰাইজৰ কাৰণে। এইটো জনাবৰ কাৰণে যে হেল্থ কিমান ইম্পৰ্টেণ্ট বস্তু, হেল্থ যে আমি সবৰ আমি খেয়াল ৰাখিব লাগে। আমাৰ মোটো আছে ৰাইট ফৰ হেল্থ এণ্ড এনভাইৰনমেণ্ট, আৰু আমি এইটো অৰ্গেনাইজ কৰিছোঁ যে কালি অহা 29 অগষ্টত আপোনাৰ নেশ্যনেল স্পৰ্টছ ডে আছে, সেইটো অবজাৰ্ভ কৰিবৰ কাৰণে আমি আজিটো সাইক্লোথনটো অৰ্গেনাইজ কৰিছোঁ। মাৰুৱী ইভামান্স শিক্ষা এণ্ড সমৃদ্ধিৰ উদ্যোগত নগাঁৱৰ আজি লক্ষীনগৰ চাৰিআলিৰ পৰা আজি এই যি চাইকেলখন আৰম্ভ হ'ব, আৰু মেইন উদ্দেশ্য হৈছে যে প্ৰদূষণ নিয়ন্ত্ৰণ আৰু স্বাস্থ্যৰ প্ৰতি সজাগতা। আমি আজি নিজে আছোঁ, চাইকেল আমিও চলাম, আৰু দেখা পাইছে কেইবা শতাধিক এই চাইকেল আৰোহী আহি পেলাই গোট খাইছে। তেওঁলোকক মই শুভেচ্ছা জনাইছোঁ, আৰু মাৰুৱী ইভামান্সৰ এনে যি পদক্ষেপ মই শলাগ লৈছোঁ, তেওঁলোকে যাতে এই পদক্ষেপটো যে প্ৰতি বছৰতে কৰি যায়। অহা কাইলৈ ৱৰ্ল্ড এথলেটিক ডে আছে, তাৰ প্ৰতিও আজি কথা বতৰা কৰাৰ কাৰণে এই পদক্ষেপ লোৱা হৈছে। নগাঁও মাৰুৱী সমাজ নগাঁও শিক্ষা শাখা আৰু সমৃদ্ধি শাখায় এটা সাইক্লোথন অনুষ্ঠান কৰিছোঁ নগাঁও ৰাইজৰ কাৰণে। এইটো জনাবৰ কাৰণে যে হেল্থ কিমান ইম্পৰ্টেণ্ট বস্তু, হেল্থ যে আমি সবৰ আমি খেয়াল ৰাখিব লাগে। আমাৰ মোটো আছে ৰাইট ফৰ হেল্থ এণ্ড এনভাইৰনমেণ্ট, আৰু আমি এইটো অৰ্গেনাইজ কৰিছোঁ যে কালি অহা 29 অগষ্টত আপোনাৰ নেশ্যনেল স্পৰ্টছ ডে আছে, সেইটো অবজাৰ্ভ কৰিবৰ কাৰণে আমি আজিটো চাইক্লোথনটো অৰ্গেনাইজ কৰিছোঁ। মাৰুৱী ইভামান্স শিক্ষা এণ্ড সমৃদ্ধিৰ উদ্যোগত নগাঁৱৰ আজি লক্ষীনগৰ চাৰিআলিৰ পৰা আজি এই যি চাইকেলখন আৰম্ভ হ'ব, আৰু মেইন উদ্দেশ্য হৈছে যে প্ৰদূষণ নিয়ন্ত্ৰণ আৰু স্বাস্থ্যৰ প্ৰতি সজাগতা। আমি আজি নিজে আছোঁ, চাইকেল আমিও চলাম, আৰু দেখা পাইছে কেইবা শতাধিক এই চাইকেল আৰোহী আহি পেলাই গোট খাইছে। তেওঁলোকক মই শুভেচ্ছা জনাইছোঁ, আৰু মাৰুৱী ইভামান্সৰ এনে যি পদক্ষেপ মই শলাগ লৈছোঁ, তেওঁলোকে যাতে এই পদক্ষেপটো যে প্ৰতি বছৰতে কৰি যায়। অহা কাইলৈ ৱৰ্ল্ড এথলেটিক ডে আছে, তাৰ প্ৰতিও আজি কথা বতৰা কৰাৰ কাৰণে এই পদক্ষেপ লোৱা হৈছে।